Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na pai. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hitfix, kono mein lagega to ek bhi machhar nahi bachega. Khate hi gone bawli. Pujar haze haji uthok mon sokolure. Proti uthobote Big Bazaar. Aru Junior Horlick. Friday's Entertainment's presence. এ জয়া, তোমার হেতু ফোনে দি এত ফোনত ফোন করা শুন কিয়া হে বউ ও দাদারে ফোন করলি তাইতে গম পাম শুনা পাও না না পাও দেখরা এজু সামান্য কাপড় আর নিজৰ মানুহটো কাপড় জুৰত কই মোৰ পৰিবাৰ তুলা চালনি এ মানুহটোৰ ওজন কম বৰলা অসত এনেহেন ছোৱালী পাল্লাত বৰলা পৰিবই নালাগিছিল মই গম পাইছো নহয় এই ক্ষেত্ৰত আমাৰ বাবাৰ গাত একো দোষ নাই ফচাইছিল তাক ফচাইছিল হয়নে হেৰি এই সৰু সৰু মানুহবিলাকৰ এই শুকান গৰমবোৰ মানে মই একদম হজম কৰিব নোৱাৰো বুজিছেনে এই হাফিজৰ সাধাৰণ ৰিক্সাৱালা এক মিনিট আপুনি হাফিজৰ কথা তেনেকৈ নক'ব এটা সময়ত মই ৰিক্সাৱালা আছিল ঐ এমান ডাঙৰ কাজ আছিল এইটো ডিউটি বান্দাৰ অ' ডেকা কালি পাৰি নাথাকিব কৈ দিলো এখেতৰ কিটো হৈছে ঐ আৰু এটা যে ঠেলাত তুলি লৈ গ'ল সেইটো শুকলে এইটোতো বৰ সাংঘাটিক কথা হৈছে হয় দাদা মাইকী মানুহে কানে কানে কিবা ক'লে শুনে মতা মানুহে আকৌ এনেকৈ চুঙা ব্যৱহাৰ কৰি ক'লেহে শুনে এৰা দেই কম পইমালখন হৈছেনে বাৰু এই সাংঘাটিক কথা হৈছে বৰ অসুবিধা হৈছে ছাৰ তাকে এনেকৈ চাই থাকিলে নহ'ব নহয় আমাৰো টকা পইচা নোহোৱা মানুহ আচ্ছা সৌকা দৰা আমাৰ চুতীয়াই কি কয় ক'বলৈ বৰা নাই নহয় শিৱসাগৰৰ পৰা মাকন আহি ওলাবহি বুলি পলাই ফুৰিছে স্কুললৈ আহি আছে দেখোন চহৰৰ পৰা অহা যোৱা কৰি আছে চহৰ ক'ত আছে হোটেলত হাই হাই ঐ জীৱৰ কি বিলাই অ ডাৰ্লিং এনকে আন নহ'ব আমি বিয়াখন পাতিব লাগিব চৰি ছাৰ চৰি খুৰা আপোনালোকে কথা পাতক মই যাওঁ কি কথা কৈ থৈ গ'ল জানো ডাৰ্লিং হেৰি হকা ধৰা এইবিলাক ইমান অভাৰ এক্টিং নকৰিব চব দেখি আছো নহয় এয়া পাতা যদি বিয়াখন পাতি পেলক নহ'লে নাই অঁ কিন্তু এই চুলুঙামীবিলাক মই ভাল নাপাওঁ একদম ভাল নহয় হৰি পাতে যদি ফাইনেল কৰক আৰু নেপাতে যদি কওক এই দস্তীয়া ছোৱালী বিচাৰি ফুৰিছে কিন্তু কি কথা ক'লাহে তুমি এই এনেই দম এটা দিছোঁ ৰ'বা তেতিয়াহে ছিৰিয়াছ হয় যদি হওক হে হয় নেকি ঠিকে আছে এই চৰিত্ৰ হৈ ছাৰ হৈ দিয়ক ছাৰ হৈ ছাৰ হৈ হ'ব দিয়ক ছাৰ অ'কে ছাৰ অ'কে ৰুদ্ৰ হা ৰুদ্ৰ ৰুদ্ৰ আই কিয় চিঞৰি আছে কবিতা পুথি এখন পঢ়ি আছো বেটা কথা ক'বা আছি সঁচা কথা কৈছো কবিতা হুলস্থুলত পঢ়া বস্তু নহয় নহয় গজল যেনেকৈ নীৰৱতাত শুনিব লাগে কবিতাও নীৰৱতাত পঢ়িব লাগে ঐ কেনেৰ পৰা কবিতা পঢ়া কলিয়ে বান্দাৰ মই কবিতা সদায় পঢ়ো আপুনি নপঢ়ে নেকি গাঁৱৰ কাজিয়াৰ খবৰ যায় সদৰ থানাবাসী ইতে ডি এছ পি ছাৰে ফোন কৰি থৌগা কবিতা শুনালাক মোক কি ক'লে চৈধ্য পুৰুষ উদ্ধাৰ কৰি কবিতা শুনালাক মোক এতিয়া তই কবিতা পঢ়া গম পালি অ' লকা পত্নী গল্প শুনাব বান্দাৰ ডি এছ পি ছাৰ আহিব নেকি ঐ ডি এছ পি বাইপে নাই এছ আই ফুকন বাইপে আহিব সাজু হৈ থাক কি বাইপে বাইপে কৰি থাকে ডি এছ পি আৰু ফুকন আপোনাৰ বাইপে হ'ব পাৰে মোৰ নহয় মোৰ এজনেই বাইপে ঐ তোৰ একজনেই বাইপে সেইটো হৈছো মই অ' কি আপু কেছ দিলি কেছ দিলোঁ ৰ পিছে যোদ্ধান নহ'লে কিয় সৰু সুৰাকৈ গোটেই কাজিয়া দহখনমান হৈছি না দহখন কাজিয়া দহখন নহয় দে পুৰা দহখনেই হৈছি আমাৰ শুক্লে দুখো চিৰি আছে হাও কাই মাল্লা মুনি ভাতৃ নামিছি মুঠতে পুৰা পুৰি দহখন কাজিয়া এ ৰ কাকা তোন তোৰ বৌ আহিল নে নাই এ আকৌ দুখো নামতাই এ বৌ আহিল নে নাই
দশখান এঘরখান হব এঠে কি বস্তু কাইজা কাইজা এঘরখান অ আরো যদি একবার বয়ের কথা হুধা তোক মই হাপ কুব নেদিম নহব দশে একে এঘরখান বেটা বিজাল ধরবা হে অসভ্যালি করার একটা সীমা থাকে মই আচরিত হয়েছো তুমি সীমা সেরা অসভ্যালি করব পড়াহে গালি নুকিয়া পারে হে গালি পড়া নাই গোখানি হাত জোর করে কইছো খেওয়া করে কইছো তুমি এটা কথা এ এ কেনাই নো করে হে আয়ুখয়র কথা হক মই আয়ুখ টুটি যাও মই আজিয়ে মরি যাও কিন্তু তুমি মোক এটা কথা কোয়াছন তুমি মোক কোন জন্মৰ শাস্তি দিয়াছা হে ডাঙারে হৰু খেয়া কইলি ডাঙারো রাখন হই মোরে আয়ুখ টুটি হব তার মানে মই মইলি আপনি ভাল পাই খং উঠা সময় দাঁত চেলা হাঁহি নাথাকিবা কিবা খং উঠিব কি হৈছে দাদা মণ্ডলৰ হেচা আগৰ এজনে যি অসভ্যালি কৰিছে নহয় কি যে কম আপোনাক ভাবিয়ে পোৱা নাই শুনা নাপৈ দিয়ক কৈ লাভ নাই বেকাৰ কৈ কি লাভ মনে মনে থাকা হে হেচা আৰু মণ্ডলৰ আগত এয়া তোমাৰ কি ধৰণৰ ধেমালি হ'ল হেচাৰ আৰু মণ্ডল ঘৰে থাকা মই নাজানো অভিনয় নকৰিবা হে শপত খাই ক'ব পাৰিবা তুমি ৰব ৰব আপুনি কি কৈ আছে মহলে আকৌ বুজি পোৱা নাই আপনি কিন্তু চুঙা চাই হপা দিছি ভগবান গাঁৱৰ ৰাস্তাবিলাক আজিকালি চহৰৰ নিচিনা হ'ল গাড়ী মটৰৰ উৎপাতত ৰাস্তাটোকে পাৰ হ'ব নোৱাৰি গাঁৱৰ চক বুলি ধৰাৰ উপায়েই নাই তাকেইটো মানুহ দুজনা মানে চাহ খোৱাবলৈ কৈ থাকে যিমানেই নহওক আলহী দিয়াচোন থানালৈ যোৱাও আলহী ঘৰলৈ যোৱাও আলহী তাৰ মানে থানাৰ আলহীক চাহ খোৱাব ও নাস্তা কি আনছি হে চিংৰা নে গজা চিঙৰা চিঙৰা চিংৰাই ভাল দক খাই মজা লাগে গৰম হলে ভাল লাগে আমাৰ মানে নহয় মোৰ মানে কথাই বেলেগ ফোন এটা কৰি কৈ দিওঁ চাহ দুকাপ আৰু চিংৰা দুটা লৈ আহ তাৰ পাছত বৈশ্যৰ দোকানৰ ল'ৰাত দৌৰি থাকে টেংকি কপি কপি কিয় চাহ আনছি কথা সেইখিনিতেই পইচা দিম মই চাহ বেলেগে নিদিব তাতকে মই নিজ হাতে নি খোৱালে আলহীয়ে বেছি তৃপ্তি পাব সেইবাবেহে চাহত ঠাণ্ডা আধা ফুটা ঠাণ্ডা খাবাৰ উপায় নাই চাহ ঠাণ্ডা হৈ যাব জাক জাক এটা কাম কৰাচোন এই চিঙৰা দুটা লৈ যোৱাচোন চিঙৰা খাবা মৰমতে দিছো আলহীক গেলি আনা চিঙৰা কিয় খাম এ আলহীয়ে এশবাৰ কৈছে সুদা চাহে খাব এই চিঙৰা দুটা এনেহে থাকিব হোৱা লোৱা দেখতে ফেলে দিয়াতকে মই আৰু মালতিব খাম আপনি যাক মই আহিলো অ' হেল্ল' থেংক ইউ ৱেলকাম হৰি বোলা হৰে ৰুমালতে কৰো চিলাই আৰু গাঁথো মোজা চাহে ফ্ৰিজৰ পৰা আনা চাহ চিংৰাৰ 12 টকা মোক ঘূৰাই দি দিম আৰু তাতে কি হ'ল দিম নহয় ইতে দি এতিয়া খুচুৰা নাই নহয় মই দেউতা দেখোন তোক খুচুৰা দিছিলো হে অ সেয়া আগৰ বাকী মাৰিলো
তোমার মনটো বয়া মই জানো দুয়াখৰা কথা পাতলি পাতলা বল্লা গৈ ইটা কথা পাতো কি তুমি কলি মই শুনা নাপাও আৰু মাক লাগলিয়ে কৈ থাকিব লাগব তুমি শুনি থাকিব লাগব অ জয়া না তা সাধু কথা কওয়া নাংগে দকব কি বা কলা নুশুনলো আ কথা পাতবা মনে জনাই দিনত সাধু কথা শুনি ভাল নালগে ইটা নাংগে দক কবা ৰাতি কব থাকা দে বেলতা বেলতিকে হাও ও মোৰ এটা বিয়াৰ গীত মনত পৰছি আ তুমি যি ভাবা ভাবি থাকা মই বিয়াৰ গীতটোকে গাওঁ য হৰি বোলা হৰে উ ৰুমালতে কৰো চিলাই আৰু গাঁথো মোজা কত কাম কৰো মা হাহুৰ মনত মিছা লোকৰ ঘৰ দিলা মামু গোলাম যেবা বলে গোলাম যেবা বলে ঘৰতে থাকিমে মামই কাউৰি খেদি বলে অ হৰি বোলা হৰে অ ৰুদ্ৰ বেছি তৰ্ক নকৰিবি দে চাহ চিংৰা আনবা তোক টকা দিলো চিংৰা নাই বুলি চাহ আনলি চাহে ফ্ৰিজৰ পৰা আনা চাহ চিংৰাৰ 12 টকা মোক ঘূৰাই দিম আৰু তাতে কি হ'ল দিম নহয় ইতে দি এতিয়া খুচুৰা নাই নহয় মই দেউতা দেখোন তোক খুচুৰা দিছিলো হে অ সেয়া আগৰ বাকী মাৰিলো এই 2 টকাটো ৰাখক 10 টকাটো পাছত দি পিছত চিছত নাই ইতে দি খুচুৰা নাই বুলি ক'লে নুবুজে নেকি মানে চেন্স নাই খুচুৰা দিমান মই 10 টকাৰ বাবে ষ্টাফৰ মানুহে তাক বিশ্বাস নকৰে তোক পাঁচ নাই আৰু বিশ্বাস নকৰো দি দি পইচা দি দিম দিয়ক খুচুৰা দিয়ক দি 490 টকাহে ঘূৰি দিব লাগে কালি 10 টকা পইণ্টত আমি খেলছিলো খুচুৰা আছে 500 টকীয়া নহয় হে ডাঙৰ নোট 2000 টকা 1990 টকাহে ঘূৰি দিব লাগিব 4990 টকা ঘূৰাই দিয়ক কি 5000 টকীয়া নোট সৰু নাই বুলি দেখোন কলোৱে বিশ্বাস নকৰে খুচুৰা নাই বুলি কৈছোৱে অ ৰুদ্ৰ শুনছো শুন কোহা জয়া তোমাক মারব খুঁজছিল খঙতে গোটাই মারব খুঁজছিল তুমি একো ক নাই কিনো কবার ভুল তো মরে দেছন ওয়া হেতু কথা নহয় আমার সমাজত নারী যুগে যুগে লাঞ্ছিতা বঞ্চিতা নির্যাতিতা ও আৰু হে লাঞ্ছিতা হেতু আকবার কইছো দা অবহেলিতা লাঞ্ছিতা বঞ্চিতা নির্যাতিতা আৰু হৈদা গতাই তিতা অ তিক্ততা সমুদায় অল অবহেলিতা লাঞ্চিতা বঞ্চিতা নিৰ্যাতিতা আৰু তিক্ততাপূৰ্ণ জীৱন যাপন কৰি আহিছে হক ইয়াৰ মূল কাৰণ বুদে দা কিবা এক পুৰুষ পুৰুষ বুদে দা আ বুদে দা ই কেমাচ কিবা কবাৰ এটা মাৰ খাব নলগীয়া কাম কৰিলে ভাল পাম আদাৰৱাইজ মোৰ হাতত মাৰ খাবা দেখছ জয়া বিয়ে বিয়ে দেখছ বিহেভিয়ার কোচবিহার সব দেখছো রবা কি করবা উপায় তো নাই ওই হেতু কথা নয় আমার আয়োগর ফলের পে স্টেপ লবা লাগব নাঙ্গে আ তুমি অপমানিত বোধগম্য করা নাই নাই করা ভালে লাগছি মারবা খুঁজা বা হাত ডাঙার ক্ষেত্র মই অনুভব করছো মুখ বুধেদাই মস্ত ভাল পায় ভাল পকে শাসন করে হইনা বিয়া লাগি গেলে বুক এগিলাচ পানী দিবা কচোন কিবে কওঁ যা বৌৰ নামটো মুখত নানো খুজিলো ঘূৰিও আহিয়ে গেল যা তই এদিন যা উঠ উঠ কেনে কৰাহে কেচটো মই উঠাই ল'ম দক ভালহে হৈছি বৌৰে কিমান ভাল পা এতিয়া দাইদেউ ঘৰত নাই বৌৰে খা খবৰ লৈ থাক এ এ এ এ এ
ওয়ে কাকা কাকা আছে না ওয়ে কাকা বয়ৰ খবৰ লবা আইছা ই মুৰি গেলি আৰু বৰ খবৰ লওঁ না তো নিজে এই দুখৰ কথা বিলেছা কিয় আইছা মনচন গটাই বৰ বয়াই কাকা হাজাৰ হক দাদি মোক মাৰিব বুলি ভাবা নাছিলোৱে মদৰ বাহাদুৰী দেখলি কিমান বয়া বস্তু ওই কাকা মিছা গুলি কি হ'ব এ কেতিয়াবা তামচাতে ময়ো দুটা এটা পেক মাৰিছিলোঁ আৰু নাখাওঁ দে কাকা সমাজত গোটাই স্থান হৰাই ফেলবা লাগিয়ে বৰ বয়া বস্তুৱে ভাই বাবু আৰু দাদাও ৰিক্সাৰ পৰাই পৰি মাৰা নেগাল বৰ ভাল চলি আছিলে বহু বছৰ হ'ল শিশিৰ দাদা আৰু মুন দাদাও এনেকৈ মদৰ কোবতে অকালতে মাৰা নেগাল হৈ দে ভাই চব জান চাই যেথেন এই কুবস্তু আৰু নাখাবি কি কহে কাকা আৰু আঙুলিকাকে দিও জীৱাত দেও না হে কাকা বৰ টেনচন এটা আহিলো এ তোৰ তাকে কিয়ে থানাত যে কিছু উঠিয়ে নোযোৱে মোক বৌ বিচাৰি আহি কলা কালি বোলে সি মোক মাৰি উঠি ও পলেছি ইটাক লাগি বোলে ঘৰকে জনাই কত গৈছে সি কম ভাই পলেছি মই ভয়াকে বাগৰি গেলো না মই মাৰা যাওঁ বুলি ভয়তে বৰে সি পলেছি এই দাদি যৌৱে থানাক যে কিছু উঠে আনো মই এ কাকা তই যাবা লাগিব মোৰ লগত যৌৱে দিনটো চা যদি নাহে গধূলাক লগে কিবা এটা কৰিম দে হৰেণ দাদি কিশোৰ ভৈতে ঘৰ কৰা নাই হাজাৰ হওক বকলি কি বৰ ভয়া লাগে না পিয়া লাগি গেলে বৌক এগিলাচ পানী দিবা কচোন কিবা কওঁ যা বৌৰ নামটো মুখত নানো খুজিছিলোঁ ঘূৰিও আহিয়ে গেল যা তই এদিনি যা উঠ কেনে কৰা হে ভুলতে হে অলছি মোৰ নামটো তই এদিন যা যা পানী এক গিলাচোন এটা অথন্তৰ বৰ কথা ভাবিলে মোৰ চোৰ গৰম হৈ যায় বুজিছেনে অ মালতীৰ কাৰণে আহা সেইটো বাট মই বাবাক লৈ কম চিন্তাত পৰিছোনে শিৱসাগৰৰ পৰা মাক মানুহ আহিব বুলি বাবা পলাই আছেগৈ সেগলা ৰীতাৰ মুখত শুনছো ৰব কিন্তু ৰীতাই দেখোন বেলেগকে কলাখে কি কলে আপাৰ আছাম ভাল পাওঁ আপিটো বোলে পলে আহিছিহে এ নাই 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 অহা তাই নহা কথা গম পালো নহয় তাই আহিব বুলি ভয়তে বাবাই টাউনৰ হোটেল এখনত থাকি হোটেলৰ পৰা অহা যোৱা কৰি স্কুল কৰি আছে অ সেগলা মিছা কথা যাওক আপোনালোকৰ মাষ্টৰ বাপু আৰু আপিটো টাউনত ঘৰ ভাড়া কৰি লৈ আছে আপোনালোকক মিছা কথা কৈছি কিনো কথা খাৰ ক'লেহে এই চিন্তা লাগি গ'ল নহয় হেৰি পানী এগিলাচ আনকচোন যাওক দে বহক ইয়াতে এতিয়া এনেকৈ ৰখি থাকিবি থানাৰ ভিতৰক লাগি যাওঁ যৌ একবাৰ কেছ দিবি একবাৰ উঠে ল'বা আহিবি এইগিলাখন থানাই মস্ত বয়া পাই দগৰা গালি দিব হেনে পাইছোঁ তোক কিয় গালি দিব এ গালি দে যদি মোক দিব এ পুলিচৰ একো বিশ্বাস নাই দালালি কৰা বুলি লকাপত সুমেও থৈ দিব পাৰে অ সেইটো ডেকা আহিছে ঐ মই কথা পাতিম তই কিন্তু একো নামাতবি হ'ব দে মই মুঠি আকৌ নকওঁ দে হাও কিয়া আফিচ থানা খাইছিলোঁ ৰ'ব এয়াৰ কেছটোৰ কাৰণে হৰণক বিচি পনাই হা বিচি পালিয়ে লকাপত ভৰি দিম ই কৈছিল কি মই সি পলেছিহে ছাৰ বৌৰ কথা এতিয়া আলৈ আথানি নহয় হৈছিল কেছটো মই উঠাই ল'ম দক ভালেই হৈছি বৌৰে কিমান ভাল পা এতিয়া দাইদেউ ঘৰত নাই বৌৰে খা খবৰ লৈ থাক পাইছা এথেন মজা চৰিত্ৰত দুখ থকা জিনিছটো এই তোহাৰ লগত আহিলে লাজত পৰাত বাহিৰে আৰু একো নাই যা লৈ থাক নে বয়ৰ খবৰ ৰীতাই এইবোৰ মিছা কথা প্ৰচাৰ কৰি আছে মোক কিয় দোষ দে জ্ঞান বুদ্ধি থাকা সকলে এইটো কথাই ক'ব ৰ'বা কি যুক্তিত তুমি এইবোৰ প্ৰচাৰ কৰি আছিলা মোক ক'ব লাগিব মোৰ মুখখন খুলি ল'লি বয়া হ'ব দক খুৰা হে এতিয়া কোনো নাই দে অঁ ডেকা বুলি চিপাহী এটা আছে তাক কি খাতিৰডাল কৰিম এই সিয়ে মই সমানে বুজিছ সাজি উঠক মন সকলোৰে প্ৰতি উৎসৱতে বিগ বাজাৰ আৰু জুনিয়ৰ হৰলিক্স